দেওবাৰৰ পৰা নাগালেণ্ডত আৰম্ভ হৈছে ঐতিহাসিক হৰ্ণবিল মহোৎসৱ। নাগালেণ্ডৰ কিছামা ভিলেজত 10 দিনীয়া কাৰ্যসূচীৰ আয়োজন কৰা হৈছে বহু ৰঙী হৰ্ণবিল ফেষ্টিভেলৰ। আধুনিকতা আৰু পৰম্পৰাৰ অপূৰ্ব সংমিশ্ৰণেৰে জিলিকিছে মহোৎসৱস্থলী। এই বছৰ হৰ্ণবিল মহোৎসৱৰ 25 বছৰ সম্পূৰ্ণ হৈছে। মহোৎসৱস্থলীত প্ৰদৰ্শিত বিভিন্ন সাংস্কৃতিক অনুষ্ঠান, মহোৎসৱস্থলীত এই মুহূৰ্ততে চলি আছে বৰদমা সাংস্কৃতিক অনুষ্ঠান, আৰু সেই সাংস্কৃতিক অনুষ্ঠানৰ মাজলৈ আপোনালোকক লৈ গৈছোঁ।